দুচকুত কেৱল সপোন সপোন, দুচকুত কেৱল সপোন সপোন, নতুনৰ হেঁপাহ প্ৰতিক্ষণ, শিশুৰ ধেমালি সুখত দুখত, শিশুৰ ধেমালি সুখত দুখত শৈশৱ সি যে বকুল শৈশৱ সি যে বকুল। ৰাতিপুৱাবোৰ গীতৰ দৰে, প্ৰতিটো ৰাতিপুৱাই বাপুৰ বাবে নতুন। ৰাতিপুৱাটো যেন বাপুৰ সৰজু বাইদেউ। পুৱাৰ খিৰিকী খুলিলেই বাপুৱে দেখে সৰজু বাইদেউৰ লাহি বগা ভৰি দুখনি দুবৰি বনৰ ওপৰেৰে নিয়ৰ গছকি গছকি গৈ আছে। বাইদেৱে সদায় ফেহু জালি দিয়াৰ পৰতে গোসাঁই ঘৰৰ চোতালত তল ভৰি সৰি থকা শেৱালি ফুল বুটলিবলৈ যায়। বাপুও যায় কেতিয়াবা। বাপুই ফুল নুবুটলে, বাপুই ফুল বুটলা চাইহে ভাল পায়। বকুল ফুলা সময়তো সৰজু বাইদেৱে বকুল ফুল বুটলিবলৈ যায়। বকুলৰ তললৈ কিন্তু অকলে নাযায়, যশোদা, সুনীতি, ৰাজুহঁতো লগত থাকে। তেতিয়া মাক পিতাকে সৰজু বাইদেউক অকলে অকলে বকুলৰ তললৈ যাবলৈ নিদিয়ে। ঠাইখিনি গহীন, চাৰিওফালে গছ বনে বেৰি আছে। গোসাঁই ঘৰৰ দক্ষিণ ফালে পূবমুৱাকৈ যোৱা বাটটোৰে বকুল তললৈ গোসাঁই ঘৰৰ পৰা এক গেৰিৰ বাট। সেই বাটটোৰ নামেই বকুল তলৰ বাট।